नमस्कार स्वागत जानसो टाइम एटर प्रत्येक दर्शक और जानव विचार मुहूर्त जो दुहजार एक सन प्रथम तो चंद्रग्रहण मे माहते हम और मे माह छब्बीस तारिखते हम दुहजार एक सन प्रथम तो चंद्रग्रहण जानसो टाइम एटर प्रत्येक दर्शक ये चंद्रग्रहण कि हम कि नब सक एक मेत पूर्ण चंद्रग्रहण हम दुहजार एक सन प्रथम तो चंद्रग्रहण छब्बीस मेत কি বিশেষত্ব থাকিব এই চন্দ্রগ্রহণৰ আৰু ইয়াৰ লগতে কিমান সময়ত লাগিব এই চন্দ্রগ্রহণ কত কত প্রত্যক্ষ হ'ব চন্দ্রগ্রহণ এনে ধৰণৰ বহুতো প্ৰশ্নৰ উত্তৰ টাইমেটো প্ৰত্যেকনা কি দৰ্শকক জনায়েছো যে 26 মে দুপৰিয়া 2:17 মিনিটত আৰম্ভ হ'ব চন্দ্রগ্রহণ 26 মে সন্ধিয়া 7:19 মিনিটত অন্ত পৰিব এই চন্দ্রগ্রহণৰ প্রবাদ অনুসৰি গ্ৰহণৰ প্ৰভাৱ পৰিব বিশ্ৰিক আৰু লগতে অনুৰাধা নক্ষত্ৰত আমেৰিকা পূব এছিয়া উত্তৰ ইউৰোপ প্ৰশান্ত মহাসাগৰত দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ ভাৰতত উপছায়া হিচাপে দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ জনাইছো টাইমেটো প্ৰত্যেকগৰাকী দৰ্শকক 2021 চনৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ 26 মে'ত দেখিবলৈ পোৱা যাব 26 মে'ত হ'ব পূৰ্ণ চন্দ্ৰগ্ৰহণ 26 মে'ৰ দুপৰীয়া 2:17 মিনিটৰ পৰা 7:19 মিনিটত অন্ত পৰিব এই চন্দ্ৰগ্ৰহণৰ এই যি চন্দ্ৰগ্ৰহণ সেই চন্দ্ৰগ্ৰহণ দেখিব পৰা যাব আমেৰিকা পূব এছিয়া উত্তৰ ইউৰোপ আৰু প্ৰশান্ত মহাসাগৰত কিন্তু ভাৰতত সেই সময় যিহেতুকে দিন হৈ থাকিব সেইবাবে সম্পূৰ্ণৰূপে দেখা পোৱা নাযাব ভাৰতত কেৱল উপছায়া হিচাপেহে দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ মে মাহত প্ৰথমটো চন্দ্ৰগ্ৰহণ হ'ব 2021 চনৰ আৰু এই চন্দ্ৰগ্ৰহণৰ প্ৰবাদ অনুসৰি ইয়াৰ প্ৰভাৱ পৰিব বিশ্ৰিক ৰাশি আৰু লগতে অনুৰাধা নক্ষত্ৰত জনাইছো টাইমেটো প্ৰত্যেকগৰাকী দৰ্শকক গুৰুত্বপূৰ্ণ বাতৰিটো চন্দ্ৰগ্ৰহণ অনুষ্ঠিত হ'ব মে'ৰ 26 তাৰিখে 2021 চনৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ অনুষ্ঠিত হ'ব আৰু এই চন্দ্ৰগ্ৰহণ 2:17 মিনিট দুপৰীয়া 2:17 মিনিটৰ পৰা 7:19 মিনিটলৈকে অনুষ্ঠিত হ'ব যিহেতুকে সেই সময়ত দিন হৈ থাকিব ভাৰতবৰ্ষত সেইবাবে ভাৰতবৰ্ষত সম্পূৰ্ণৰূপে দেখিব পোৱা নাযাব উপছায়া হিচাপেহে দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ আমেরিকা অস্ট্রেলিয়া উত্তর ইউরোপ পূব এশিয়া আর লগতে প্রশান্ত মহাসাগরত দেখা পোৱা যাব এই চন্দ্রগ্রহণ কিন্তু যেহেতুকে সেই সময়ত ভারতবর্ষত দিন হৈ থাকিব সেইবাবে কেবল উপছায়াহে ভারতবর্ষত দেখিবলৈ পোৱা যাব বুলি জানিব পৰা গৈছে 2021 চনৰ প্ৰথমটো চন্দ্রগ্রহণ 26 মে'ত আৰু সেয়া দেখিবলৈ পোৱা যাব কেবল উপছায়াহে ভারতবর্ষত যি অনুষ্ঠিত হ'ব 26 মে'ৰ দুপৰীয়া 2:17 মিনিটৰ পৰা 7:19 মিনিটলৈকে এই চন্দ্ৰগ্ৰহণ সংঘটিত হ'ব আৰু লগতে ইয়াক দেখিবলৈ পোৱা যাব আমেৰিকা পূব এছিয়া উত্তৰ ইউৰোপ আৰু প্ৰশান্ত মহাসাগৰত